আজি আমি বিহু বুলি পবিত্ৰ কাৰিছোঁ আৰু গ চাবা আহিছোঁ। আমি বিহু গ দেখিছোঁ আৰু তহঁতিও আহিবি, তহঁতিও চাবি বিহু গ দেখা পাবি। আমাৰ মৰিগাঁও জিলা পবিত্ৰ সবচে বেছি গড় আছে, ডেনচিটি সবচে বেছি আছে, হয়নে নহয়? চবে আহিবি চাবি, খালী চকুৱে দেখা পাবি, কোনো গাড়ী লৈ ভিতৰত সোমাব নালাগে। আমি বাহিৰৰ পৰা চাই আছোঁ, বিয়াত পতা বলি আছে, আহিবি চাবি। আমি বুটো খাই আছোঁ এতিয়া, হয়নে নহয়? আৰু ধৰক কিবা কিবি চাইছোঁ না, তহঁতক নতুন পাওঁ, তহঁতি চবে আহিবি চাবি। এই মই দেখাই দিছোঁ তহঁতক, চা এয়া দেখিছ না, এয়া আৰু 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 বেছিকৈ নকম আৰু দে, আমি এতিয়া নাখাওঁ। বাই কোন বাই কৈ দিয়া।